Sukanya Bora. Sukanya Bora, I can't hear him. Sukanya Bora. CM Vigilance or Kajira to post it to our Pisot, tell Jigita Prosnok or a whole tell Etaru Balko Uttor Nidile. Sukanya Bora, Jabole Diahol, tell Ahil, Hongbat my Tome Prosnokorile, Taru Uttor Sukanya Bora, Nidile. সংবাদ মাধ্যমক তেওঁ মাত্ৰ এটা কথাই কলে যে তেওঁৰ মাতৃক তেওঁ ঘৰৰ পৰা বাহিৰ নাই কৰা তেওঁ আনকি ভাতৃকুটো ঘৰৰ পৰা উলিয়াই নাই দিয়া এটা সিএম ভিজিলেন্সে সুকন্যা বৰা কেটামান প্ৰশ্ন দিছে আৰু সেই প্ৰশ্নকেইটাৰ উত্তৰ সুকন্যা বৰা দিব লাগিব বুধবাৰে লিখিত উত্তৰ দিব লাগিব সুকন্যা বৰা জেৰা সুকন্যাৰ পৰা সাকৰি জীৱনৰ সকলো তথ্য উলিয়ালে সিএম ভিজিলেন্সে Razo Sokra Bihoya, Hohokari Aikto Hoitakute Kuna Silu Paito, Sukanya Bora Heto Tobisarise, Vigilance. Sukanya Kidore Bumi Kroy Kursil, Taru Toitolaga CM Vigilance. Sukanya Porhazi Bonoro Toitobisarise CM Vigilance. Holy Child, Cotton College Opera, Dilir, Met University Loke, Lage Toito, Methabi Sukanya Mon Mogosu Keneko Kumaisil Dunitir Peace. Yaritia Toitolaga CM Vigilance. CM Vigilance Jera Solaisi, Uttor Nidile, E Homo Prosno Kora Hus, Uttor Nidile. Etia Sukanya Bora Kea, Likito Pabedia Hosetar Uttor Nam Butware Dibole, Prosnokita Yami Kulu, Toki Kazibon of Praram Pokuri, Tel Kormozibon of Praram Pokuri, Tel Iman Hompoti Keneko Dale, Taruport here Prosno, or Iman Kom Homo Tel Iman Hompoti Goraki Keneko. অবশ্যে তেওঁ এটা উত্তৰ দিছে যে তেওঁৰ বেছিভাগ সম্পত্তিয়ে পৈতৃক সম্পত্তি এই কথাতে উল্লেখ কৰিছে লগতে তেওঁ আৰু এটা কথা উল্লেখ কৰিছে যে কালি দিনটো যেতিয়া তেওঁক জেৰা চলোৱা হৈছিল অৰ্থাৎ কুম্বাৰৰ দিনটো তেতিয়া তেওঁ এটা উত্তৰ দিছিল আপোনাৰ বেংকত কিমান টকা আছে মই নাজানো লগতে তেওঁ খুদা হৈছে আপোনাৰ পাসপোৰ্টখন কত মই নাজানো তেওঁ খুদা হৈছিল ইমান সম্পত্তি কৰ পৰা আহিল মোৰ পিতৃৰ সম্পত্তি মাত্ৰ এনে ধৰণেহে তেওঁ উত্তৰ দিছে তেওঁৰ পৰা আৰু কোনো উত্তৰ উলিয়াব নোৱাৰে আৰু তাৰ পিছতে এটা লিখিতভাৱে এখিনি প্ৰশ্ন দিয়া হৈছে তেওঁ কোড প্ৰহাপনা কৰিছিল কিন্তু অতি মেধাবী আছিল সুকন্যা বৰা এডিসি সুকন্যা বৰা অতি মেধাবী আছিল কিন্তু তেওঁৰ মনলৈ এই দুৰ্নীতিৰ হিপাবোৰ কেনে কৰ বা এই বীজ কেনে কৈ তেওঁৰ মনত আহিছিল বা কেনে ধৰি হিপাইছিল তাৰ প্ৰশ্নৰ এটা সিএম ভিজিলেন্সক লাগে প্লিজ মোক এনকোয়ারি সৰিয়াতে প্লিজ মোক যাবলৈ আপোনাৰ মা বুদ্ধি দেখিলে আপুনি মাক চৰ্চা কৰা অভিযোগ কিমান সত্য মাক আপুনি মানসিক ৰোগী বনাইছিল বুলি অভিযোগ উঠিছে কি ক'ব মাক আপুনি সঁচাকৈ মানসিক ৰোগী সজাইছিল ইমান ধন সম্পত্তি সাত বছৰত কেনেকৈ সম্ভৱ হ'ল ইমান ধন সম্পত্তি সাত বছৰত কেনেকৈ সম্ভৱ হৈছে কি ক'ব কেনেকৈ সম্ভৱ হৈছে আপুনি কিবা এটাতো কওক কিবা এটাতো কওক কেনেকৈ সম্ভৱ হৈছে এইটোতো এক প্ৰকাৰ অসম্ভৱ এগৰাকী এচ এছ অফিচাৰৰ বাবে কিন্তু কথা হৈছে এই সুকন্যা বৰাৰ কি হ'ব সুকন্যা বৰা গ্ৰেপ্তাৰ হ'বনে মুখ খুলিবনে সুকন্যা বৰা ইমান সম্পত্তি তেওঁ ক'ৰ পৰা আহৰণ কৰিছিল সিয়াতে হ'বনে তেওঁৰ যি বিলাসী জীৱন তেওঁ চাকৰি কালৰ সেই যি দৰমহা তেওঁ লাভ কৰে সেয়া দি সম্ভৱেই নহয় গতিকে তেওঁৰ পৈতৃক সম্পত্তিৰ পৰা যদি তেওঁৰ ইমানখিনি তেওঁ বিলাসিতাৰ মাজেৰে জীৱন নিৰ্বাহ কৰিছিল তেতিয়াহ'লে সেয়া ক'ৰ পৰা আহিছিল পিতৃলৈ এনেকুৱা ধৰণৰ বহু প্ৰশ্ন থাকিব গতিকে সেই প্ৰশ্নসমূহৰ উত্তৰ পাবৰ বাবে অপেক্ষা কৰিব লাগিব